নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোক সকলোৱে ভালে আছা। আজি মই তোমালোকৰ লগত আলোচনা কৰিম তোমালোকৰ পাঠ্যপুথিৰ অন্তৰ্গত কবিতা দ্য ৰোড নট টেকেন। এই কবিতাটো লিখিছে আমেৰিকান কবি ৰবাৰ্ট ফ্ৰষ্টে। কবিতাটো আৰম্ভ কৰাৰ আগতে ৰবাৰ্ট ফ্ৰষ্টৰ বিষয়ে অলপ কিছু কথা জানি লওঁ আহা। ৰবাৰ্ট ফ্ৰষ্ট, তেওঁৰ সম্পূৰ্ণ নামটো হৈছে ৰবাৰ্ট লি ফ্ৰষ্ট। তেওঁৰ জন্ম হৈছিল 1874 চনত কেলিফৰ্ণিয়াৰ ছেন ফ্ৰান্সিস্কো চহৰত। তেওঁৰ দেউতাক উইলিয়াম প্ৰেস্কট ফ্ৰষ্ট আৰু মাক আছিল ইজাবেল মুডি। স্কুলীয়া শিক্ষা সামৰাৰ পিছত হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ত কিছুদিন শিক্ষালাভ কৰাৰ পিছত শাৰীৰিক অসুস্থতাৰ বাবে তেওঁ বিশ্ববিদ্যালয় এৰিব লগা হৈছিল। পিছত তেওঁ এজন কৃষক আৰু ইংৰাজী শিক্ষক হিচাপে জীৱিকাৰ পথ বাছি লৈছিল। 1912 চনত তেওঁ লণ্ডনলৈ যায় আৰু তাতেই তেওঁৰ প্ৰথম কাব্য সংকলন এ বয়ছ উইল প্ৰকাশ পায়। তেওঁৰ কাব্যকৃতিৰ বাবে 1924, 1931, 1937, 1943 চনত 4বাৰকৈ পুলিৎজাৰ বঁটা পাবলৈ সক্ষম হয়। এই মহান কবিগৰাকীৰ মৃত্যু 29 জানুৱাৰী 1963 চনত আমেৰিকাৰ বষ্টন চহৰত হয়। ৰবাৰ্ট ফ্ৰষ্টে তেওঁৰ কবিতাৰ মাজেৰে জীৱনৰ সাধাৰণ মৌলিক অভিজ্ঞতাবোৰৰ গভীৰতাক সৰলতাৰে উপস্থাপন কৰিছে। তেওঁৰ কবিতাসমূহ সাধাৰণ যেন লাগিলেও তাৰ মাজত জীৱনৰ গূঢ় অৰ্থ প্ৰকাশ পাইছে। তেওঁৰ কবিতাৰ বিষয়ে তেওঁ এনেদৰে কৈছে, কবিতা আনন্দেৰে আৰম্ভ হয় আৰু জ্ঞানেৰে শেষ হয়। এই কথাষাৰ দি ৰোড নট টেকেন কবিতাটোৰ মাজেৰেও স্পষ্ট হৈ পৰিছে। এই কবিতাটোত এজন সুখী যাত্ৰীকৰ যাত্ৰাৰ অভিজ্ঞতা আৰু সেই অভিজ্ঞতালব্ধ জ্ঞানৰ দিশটো স্পষ্টভাৱে প্ৰকাশ পাইছে। কবি ৰবাৰ্ট ফ্ৰষ্টে জীৱনৰ এটা ডাঙৰ সমস্যা, বাছনি কৰাৰ সমস্যা, দ্য প্ৰব্লেম অৱ চইচৰ কথা খুব সৰলভাৱে দুটা পথৰ মাজেৰে উল্লেখ কৰিছে। দ্য ৰোড নট টেকেন কবিতাটোত কবিয়ে দুটা পথৰ কথা উল্লেখ কৰিছে, যি দুটা নিশ্চিতভাৱে জীৱনৰ প্ৰতীক। জীৱনৰ বিভিন্ন স্তৰত আমি বিভিন্ন কথা, বস্তু বা সিদ্ধান্ত বাছনি কৰিব লগা হয়। বাছনি এটাৰ শুদ্ধতা বা অশুদ্ধতাই জীৱনত যে ব্যাপক প্ৰভাৱ পেলাব পাৰে, সেই কথাটো এই কবিতাটোৰ মাজেৰে সূক্ষ্মভাৱে প্ৰকাশ পাইছে। ৰবাৰ্ট ফ্ৰষ্টৰ দ্য ৰোড নট টেকেন নামৰ এই বিখ্যাত কবিতাটো প্ৰকাশ পাইছিল মাউণ্টেইন ইণ্টাৰভেল নামৰ কাব্যগ্ৰন্থখনত প্ৰথমবাৰৰ বাবে। আহা এতিয়া আমি কবিতাটো পঢ়ি বুজিবলৈ যত্ন কৰোঁ। Two roads diverged in a yellow wood, and sorry I could not travel both and be one traveler. Long I stood and looked down one as far as I could to where it bent in the undergrowth. Then took the other just as fair and having perhaps the better claim, because it was grassy and wanted wear, though as for that the passing there had worn them really about the same. And both that morning equally lay in lips no stave had trodden black. Oh, I kept the forest for another day, yet knowing how way leads on to way, I doubted if I should ever come back. I shall be telling this with a sigh, somewhere as his hands. Two roads diverged in a wood, and I took the one less travelled by, and that has made all the difference. Let's begin with the first stanza of the poem. Two roads diverged in a yellow wood, and sorry I couldn't travel both and be one traveler. কবিয়ে উল্লেখ
কৰিছে যে বাটৰুৱাজনে বহুদূৰ বাট কুৰিবাই অহাৰ পিছত এনেকুৱা এটা ঠাইত তেওঁ উপনীত হৈছে য'ৰ পৰা বাটটোৱে দুভাগে হৈ এখন হালধীয়া বনৰ ফালে সোমাই গৈছে আৰু বাটৰুৱাজনে দুখিত অনুভৱ কৰিছে যে তেওঁ এজন ভ্ৰমণকাৰী হিচাপে দুয়োটা বাটেৰে ভ্ৰমণ কৰিব পৰা নাছিল। Long I stood and looked down one as far as I could to where it bent in the undergrowth. তাৰপিছত বাটৰুৱাজনে বহু সময় তাত থিয় হৈ আছিল আৰু যিমান দূৰ সম্ভৱ তেওঁ সেই বাটটো নিৰীক্ষণ কৰিছিল যে এই বাটটোনো জোপোহাৰ ভিতৰত কোনফালে সোমাই গৈছে। এতিয়া দ্বিতীয় ষ্টাঞ্জাটোলৈ আহিছোঁ। Then took the other just as fair and having perhaps the better claim. তাৰপিছত বাটৰুৱাজনে দ্বিতীয় বাটটো ল'লে যিটো সমানভাৱেই ধুনীয়া আছিল, প্ৰথম বাটটোৰ নিচিনাই সুন্দৰ আছিল আৰু তেওঁ কৈছে যে সম্ভৱতঃ এইটো প্ৰথম বাটটোতকৈ বেছি ভালহে আছিল। Because it was grassy and wanted wear. কাৰণ এইটো ঘাঁহেৰে ভৰা আছিল আৰু ইয়াত কোনেও চলাচল কৰা নাছিল। Though as for that the passing there had warned them really about the same. যদিও সেই ঠাইৰে অহা প্ৰতিজন ব্যক্তিয়ে এই একেইখিনি কথাই ভাবিছিল তথাপিও কিন্তু সিহঁতে সেই বাটটো লোৱা নাছিল, সেই দ্বিতীয় বাটটো গ্ৰহণ কৰা নাছিল, সেই বাটেৰে আগবাঢ়ি যোৱা নাছিল। এতিয়া তৃতীয় ষ্টাঞ্জাটোলৈ আহিছোঁ। And both that morning equally lay in leaves no step had trodden black. আৰু সিদিনাখন ৰাতিপুৱা এই দুয়োটা বাটতে সমানকৈ একেভাৱে গছৰ পাত পৰি আছিল আৰু কোনো পথিকেই এই বাটৰ ওপৰেৰে যোৱা নাছিল। দুয়োটা বাটেৰে ওপৰেৰে সিদিনা ৰাতিপুৱা কোনো মানুহ কোনো পথিকে তাত গছকা নাছিল, চলাচল কৰা নাছিল। অৰ্থাৎ এই বাটৰুৱাজনেই হ'ল প্ৰথম ব্যক্তি যিয়ে সিদিনা ৰাতিপুৱা এই তাত আহি উপস্থিত হৈছে। Oh, I kept the first for another day. তাৰপিছত বাটৰুৱাজনে ক'লে যে মই প্ৰথম বাটটো আন এদিনাখৰ কাৰণে ৰাখিলোঁ। অৰ্থাৎ পথিকজনে, এই বাটৰুৱাজনে, এই যাত্ৰীকজনে দ্বিতীয় বাটটো তেওঁ পচন্দ কৰি ল'লে, দ্বিতীয় বাটটো চয়ন কৰি ল'লে। কিয় ল'লে দ্বিতীয় বাটটো চয়ন কৰি ল'লে? যে এইটো গ্ৰাছী আছিল, ধুনীয়া আছিল, গ্ৰাছী আছিল, ঘাঁহেৰে ভৰা আছিল, গছৰ পাত পৰিছিল, সেইকাৰণে তেওঁ সেই বাটটো ল'লে। Yet knowing how way leads on to way, তথাপিও বাটৰুৱাজনে জানে যে কেনেকৈ এটা বাটে আন এটা বাটলৈ লৈ যায়, কেনেকৈ এটা পথে আন এটা পথলৈ লৈ যায়। I doubted if I should ever come back. তথাপিও কিন্তু এই বাটৰুৱাজনে অলপ সন্দেহ কৰিছে যে মই যে এই বাটটোৰে গৈ আছোঁ, মই বাৰু কেতিয়াবা ঘূৰি আহিব পাৰিমনে বা মই ঘূৰি অহাটো উচিত হ'বনে এই বাটেৰে। গতিকে তেওঁৰ মনত এটা সন্দেহৰ অৱকাশ আছে। কিয়? কাৰণ তেওঁ এটা এনেকুৱা বাট গ্ৰহণ কৰিছে যিটো বাট সচৰাচৰ মানুহে গ্ৰহণ নকৰে, চয়ন নকৰে। শেষ ষ্টাঞ্জাটোৰ ফালে চাওঁ। I shall be telling this with a sigh, somewhere edges and edges hence. Two roads diverged in a wood, and I took the one less traveled by, and that has made all the difference. শেষ ষ্টাঞ্জাটো কবিতাটোৰ বৰ গুৰুত্বপূৰ্ণ, কাৰণ এই ষ্টাঞ্জাটোত কবিয়ে তেওঁৰ সন্দেহৰ অৱকাশৰ ফলাফল তেওঁ ঘোষণা কৰিছে, যে কৈছে যদি মই কেতিয়াবা উভতি আহিব নোৱাৰোঁ, যদি মই এই দ্বিতীয় বাটটো গ্ৰহণ কৰাৰ ফলত মোৰ জীৱনত, এই পথিকজনৰ জীৱনত কিবা যদি বিপদ আহে, তেতিয়া তেওঁ মানুহক দুখেৰে ক'ব যে বহু বছৰ আগতেই দুটা বাট এখন হাবিৰ মাজত সোমাই গৈছিল আৰু মই সেইটো বাটেৰে ভ্ৰমণ কৰিছিলোঁ যিটো বাট মানুহে কমকৈ ব্যৱহাৰ কৰিছিল আৰু তাৰ ফলতেই এই গোটেইখিনি পাৰ্থক্য মোৰ জীৱনলৈ আহিছে। কবিতাটো এটা আনন্দৰ মাজেৰে আৰম্ভ হৈছে, যেনেকৈ আমি আগতে কৈছিলোঁ যে ৰবাৰ্ট ফ্ৰষ্টৰ কবিতাবিলাক ডিলাইটত ষ্টাৰ্ট হয় আৰু উইজডমত শেষ হয়। ঠিক একেদৰে দি ৰ'ড নট টেকেন কবিতাটো
ডিলাইটৰ মাজেৰে আনন্দৰ মাজেৰে আৰম্ভ হৈছে যাত্ৰাৰ আনন্দৰ মাজেৰে আৰম্ভ হৈছে কিন্তু এই যাত্ৰাৰ শেষত উইজডম জ্ঞান ইয়াত লাভ কৰিছে যে যিটো চয়ন তেওঁৰ যিটো সিলেকশন চইচ আছিল চইচ অফ ৰোডছ তাৰ ফলত তেওঁ কি হৈছে এটা জ্ঞানো লাভ কৰিছে যে যদি তেওঁৰ চইচটো ভুল হৈ যায় ভৱিষ্যতে যদি এই চইচটো ভুল বুলি পৰিণত হয় তেনেহলে তেওঁ মানুহক কি ক'ব তেওঁ দুখ মনে ক'ব যে মই এটা এনেকুৱা বাটেৰে চলাচল কৰিছিলো যিটো বাট মানুহে সাধাৰণতে চয়ন কৰা নাছিল যাৰ ফলত মোৰ আজি এনেকুৱা পৰিণতি হ'ল এই কবিতাটো বৰ ধুনীয়া সুন্দৰ কবিতা জীৱনত আমি বহু ক্ষেত্ৰত চয়ন কৰিব লগা হয় যেতিয়াই কোনো এটা বস্তু ডিসিশন ল'ব লগা হয় সিলেকশন কৰিব লগা হয় চইচ কৰিব লগা হয় খুব ভাবি চিন্তি সাৱধানে গুৰুত্ব সহকাৰে তাক চয়ন কৰিব লাগে যাতে আমি পিছলৈ গৈ কোন ধৰণৰ পৰিতাপ কৰিব লগা নহয় এতিয়া এই কবিতাটোৰ লগত জড়িত আন কথাবিলাক আমি আলোচনা কৰো যে এই কবিতাটোত এটা ৰাইম স্কিম আছে এতিয়া আমি কবিতাটোৰ ৰাইমখিনি চাওঁ যে কবিতাটোত কি কি ৰাইম আছে প্ৰথম স্থানজলৈ লক্ষ্য কৰিলে দেখিব পোৱা যায় যে উড আৰু ষ্টুড এই দুটা শব্দ তাত ৰাইম হৈ আছে ঠিক একেদৰে both আৰু underground এই দুটা শব্দৰো ৰাইম মিলিছে ঠিক একেদৰে দ্বিতীয় স্থানজাত ফেয়াৰ আৰু ওৱেৰ এই দুটা শব্দৰ ৰাইম হৈ আছে ঠিক একেদৰে তৃতীয় স্থানজলৈ চালে দেখা পোৱা যায় যে লে আৰু ডে এই দুটা শব্দৰ তাত ৰাইম হৈছে চতুৰ্থ স্থানজলৈ চালে দেখা যায় ইয়াত চাই আৰু বাই এই দুটা শব্দৰ ৰাইম হৈছে হেন্স আৰু ডিফাৰেন্স এই দুটা শব্দৰ মাজতো ৰাইম হৈছে গতিকে এইখিনি আছিল কবিতাটোৰ ৰাইম স্কিম তাৰপিছত আমি সম্ভাৱ্য প্ৰশ্নবোৰ চাওঁ কেনেকুৱা আছে সম্ভাৱ্য প্ৰশ্নবোৰ কি ধৰণৰ প্ৰশ্ন এই কবিতাটোৰ পৰা হ'ব পাৰে এই বিষয়ে অলপ চকু ফুৰাই চাওঁ